ধেমাজি জিলাত পি এম এ ওয়াই জি আঁচনিৰ অধীনত আৱাস গৃহৰ আধাৰশিলা স্থাপন। বৰদলনি উন্নয়ন খণ্ডৰ অন্তৰ্গত বৰদলনি গাঁও পঞ্চায়তৰ 8 নং ৱাৰ্ডৰ চৌখাম গাঁৱৰ দীপলাল শইকীয়াৰ আৱাস গৃহৰ আজি পুৱাৰ ভাগত আধাৰশিলা স্থাপন কৰা হয়। এই আধাৰশিলা স্থাপন কৰে ধেমাজি জিলা যুৱ মৰ্চাৰ সম্পাদক প্ৰণৱ কুমাৰ দাসে আৰু উপস্থিত থাকে বৰদলনি গাঁও পঞ্চায়তৰ জি আৰ এছ ৰীতা চেতিয়া দাস, চন্দ্ৰশেখৰ হাজৰিকা। এই গৃহৰ বাবদ চৰকাৰে 1,30,000 টকা আবণ্টন কৰিছে আৰু প্ৰথম পৰ্যায়ত 30,000 টকা হিতাধিকাৰী গৃহটি বনাবলৈ আবণ্টন দিছে আৰু বাকী টকাসমূহ চৰকাৰী নিয়ম অনুসৰি পৰ্যায়ক্ৰমে দিয়া হ'ব বুলি বৰদলনি গাঁও পঞ্চায়তৰ কৰ্মচাৰীয়ে জানিবলৈ দিছে। আজি যিটো আধাৰশিলা অনুষ্ঠান আৰম্ভ হৈছে সমগ্ৰ অসমতে হৈছে, প্ৰায় 1,00,000তকৈ অধিক গৃহ আমাৰ আজি প্ৰধানমন্ত্ৰী আৱাস গৃহ যিটো আপোনাৰ গ্ৰামীণ সেইটো আজি অসমত সম্পূৰ্ণ অসমতে 1,00,000ৰ ওপৰত মানে নিৰ্মাণ আধাৰশিলা সম্পূৰ্ণ হৈছে আৰু আমাৰ বৰদলনিৰ লগত আপোনাৰ 807টা সম্পূৰ্ণ মানে কৰা হৈছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ। তাৰে আমাৰ বৰদলনি গাঁও পঞ্চায়তৰ আপোনাৰ 75টা ঘৰ ইতিমধ্যে আমাৰ আধাৰশিলা আৰম্ভ হৈ গৈছে। এই আঁচনিটোৰ সৰ্বমুঠ কিমান টকাৰ আছিল? সম্পূৰ্ণ আপোনাৰ এটা প্ৰধানমন্ত্ৰী আৱাস যোজনা বাসগৃহটো আপোনাৰ 1,30,000 টকা। আচ্ছা, কেইটা ইনষ্টলমেণ্ট হ'ব ইয়াত? আপোনাৰ ইয়াৰ 3টা ইনষ্টলমেণ্ট হ'ব। আপোনাৰ প্ৰথম ইনষ্টলমেণ্ট হ'ব আমাৰ 32,500 টকা, আপোনাৰ ইয়াৰ ছেকেণ্ড ইনষ্টলমেণ্ট আহিব আপোনাৰ 78,000 টকা। আচ্ছা, এনেই গৃহটো কেইকোঠালি হ'ব লাগে আপোনালোকৰ? আপোনাৰ গৃহটো আপোনাৰ 3 কোঠালি হ'ব লাগে। ইয়াৰে এটা আপোনাৰ এখন পাকঘৰ থাকিব, 2টা ৰুম আৰু 1খন বাৰাণ্ডা। ঠিক আছে, ধন্যবাদ। ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপোৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।